नमस्कार स्वागत मोर चेनेल जब एंड टेक इनफो बंधुसकल आई सी टी जब सम्पर्क नोटिफिकेशन गुवाहाटी हाईकोर्टर तरफों पर गुवाहाटी हाईकोर्ट ऊल्स कईटमान भेकेन्सी भेकेन्सी अपने किदर एप्लाई लगते कि क्वालिफिकेशन लगे एज लिमिट आदि सको मैं भिडिओ आलोचना करम आक भिडिओ आरम्भ करूँ। बंधुसकल इते पोस्ट ऊल्स स्टेनोग्राफर पोस्ट स्टेनोग्राफर पोस्ट एट पोस्ट आए और इयारे पे स्केल तो इते धरी से 22,000 टकर 97,000 टका। दो नम्बर पोस्ट आज ड्राइवर ड्राइवर पोस्टर पे स्केल धरी से 14,000 टकर 60,500 टका। तीन नम्बर पोस्ट ड्राफ्टी पोस्ट इते पे स्केल धरी से 12,000 टकर 52,000 टका। यह पोस्ट मूल प्रत्येक पोस्टते एट पोस्ट आए और इयार गोटेबी पोस्टे आनरीजार्व है और यह पोस्ट मूल आपे पूरण करें অনলাইন এপ অনলাইন যোগে আপোনালোকে পূৰণ প্ৰপত্ৰ পূৰণ কৰিব লাগিব আৰু ইয়াৰ অনলাইন প্ৰপত্ৰ পূৰণৰ ডেট ইতিমধ্যে আৰম্ভ হৈছে যোৱাকালিৰ পৰা আৰু ইয়াৰ লাষ্ট ডেট হৈছে 5/8/2021 5 আগষ্ট 5 বজালৈকে আছে গধূলি। আৰু এই প্ৰশ্নসমূহ আপোনালোকে এপ্লাই কৰিবৰ বাবে গুৱাহাটী হাইকোৰ্টৰ অফিচিয়েল ৱেবছাইটটো মই মোৰ গুৱাহাটী হাইকোৰ্টৰ অফিচিয়েল ৱেবছাইটটো মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিছোঁ তাত গৈ পেলাই আপোনালোকে অনলাইন প্ৰপত্ৰসমূহ পূৰণ কৰিব পাৰিব। লগতে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত মই আপোনালোকৰ সুবিধাৰ বাবে এডভাৰ্টাইজটো মই ইয়াতে সন্নিৱিষ্ট কৰি দিছোঁ মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত তাত গৈ পেলাই আপোনালোকে এডভাৰ্টাইজটো চেক কৰি ল'ব ভালদৰে। তিনি নম্বৰত ইয়াতে এজ লিমিট দিছে এই প্ৰশ্নসমূহ প্ৰপত্ৰ পূৰণ কৰিবৰ বাবে এজ লিমিট আপোনালোকৰ আনৰিজাৰ্ভ কেণ্ডিডেটৰ বাবে আপ টু 40 ইয়াৰ্ছ OBC MOBCৰ বাবে আপ টু 43 ইয়াৰ্ছ SC কেণ্ডিডেটৰ বাবে আপ টু 45 ইয়াৰ্ছ ST SH কেণ্ডিডেটৰ বাবে আপ টু 45 ইয়াৰ্ছ PWBD আপ টু 50 ইয়াৰ্ছ। লগতে এই প্ৰশ্নসমূহ আপোনালোকে পূৰণ কৰিবৰ বাবে ইলিজিবিলিটি ক্ৰাইটেৰিয়া ইয়াতে ধৰি দিছে ফৰ ষ্টেনগ্ৰাফাৰ পোষ্টৰ বাবে কেণ্ডিডেটজন গ্ৰেজুৱেশ্যন কমপ্লিট কৰা হ'ব লাগিব লগতে তেওঁৰ বেচিক কম্পিউটাৰ নলেজ থকা হ'ব লাগিব। দুই নম্বৰ পোষ্ট ড্ৰাইভাৰ পোষ্টৰ বাবে কেণ্ডিডেটজন মেট্ৰিক পাছ হ'ব লাগিব লগতে তেওঁৰ ভেলিড ট্ৰেন্সপৰ্ট ড্ৰাইভিং লাইচেঞ্চ থকা হ'ব লাগিব লগতে তেওঁ 2 বছৰৰ এক্সপিৰিয়েঞ্চ থকা হ'ব লাগিব। তিনি নম্বৰ পোষ্ট ড্ৰাফ্টি পোষ্টৰ বাবে কেণ্ডিডেটজন মেট্ৰিক পাছ হ'ব লাগিব লগতে ইয়াতে দেখিবলৈ পাইছে আপোনাৰ প্ৰুফ অফ ৰেচিডেন্সি কেণ্ডিডেটজনৰ এমপ্লয়মেণ্ট এক্সচেঞ্জত ৰেজিষ্ট্ৰেশ্যন থকা হ'ব লাগিব। লগতে এই পোষ্ট মই আপোনালোকে এপ্লাই কৰিবৰ বাবে অনলাইন যোগে আপোনালোকে এপ্লাই কৰিব লাগিব আৰু ইয়াৰ অফিচিয়েল ৱেবছাইটটো মই মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিছোঁ ইয়াতো আপোনালোকে দেখিবলৈ পাইছে ইয়াতে ৱেবছাইটটো www.ghconline.gov.in ইয়াতে আপুনি এই লিংকটোত গৈ পেলাই আপোনালোকে ভিজিট কৰিব তাত গৈ পেলাই আপোনালোকে অনলাইন প্ৰপত্ৰসমূহ পূৰণ কৰিব। লগতে এই প্ৰশ্নসমূহ আপোনালোকে পূৰণ কৰাৰ বাবদ আপোনালোকে এই প্ৰশ্ন মোৰ আপোনালোকে এপ্লিকেশ্যন ফিজ ফৰ ST SC কেণ্ডিডেট 150 টকা দিব লাগিব আৰু আদাৰ্ছ কেণ্ডিডেট জেনেৰেল কেণ্ডিডেট 300 টকা পূৰণ 300 টকা আপোনালোকে ফিজ দিব লাগিব। বাকী PWD কেণ্ডিডেটে ইয়াতে কোনো ধৰণৰ পে'মেণ্ট কৰিব নালাগে। ধন্যবাদ। লগতে জব ৰিলেটেড এনেকুৱা ভিডিঅ' আপোনালোকে আকৌ পাবৰ বাবে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব লগতে প্ৰেছ বেল আইকনটো আপোনালোকে প্ৰেছ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।